একেলগে আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 27 ডিচেম্বৰৰ কাৰণে। ইয়াৰ আগৰ ভিডিঅ'টোত আমি লাষ্ট আপডেট দিছিলোঁ 23 তাৰিখৰ, তাৰপিছত হলিডে আছিল। আজি নতুন ভিডিঅ' বনাইছোঁ বহুত দিনৰ মূৰত। চ' তাৰ আগতে আমি অলপমান ৰেপ আপ কৰি দিলোঁ যে লাষ্ট ভিডিঅ'টো জনাইছিলোঁ যে আমাৰ যেতিয়া 23,500 আহিছিল তেতিয়া এবাৰ মাৰ্কেট ৰিকভাৰী ল'ব, আৰু সেইমতে মাৰ্কেট এতিয়াও আপোনাৰ এটা লেভেলতে আছে যিটো ব্ৰেক হোৱা নাই। আজি বছৰটোৰ লাষ্ট চিৰিজ আছিল। চ' 2024 ক'ব গ'লে লাষ্ট আজি। এজ এ বছৰটো এনেই চাব গ'লে বেয়া যোৱা নাই, বাট তথাপি বহুত ভলেটাইল আছিল। ইলেকশ্যনৰ ৰিজাল্ট, তাৰপিছত FNOৰ ব্লড চেইন, বহুত কিবা কিবি গ'ল। এতিয়া আজি মাৰ্কেটত যদি চাওঁ, আজি মাৰ্কেটত যিহেতু এক্সপায়াৰী আছিল, গতিকে তেওঁলোকে কি কৰি আছে, ৰাতিপুৱা খুলিছে 850, তাৰপিছত লগে লগে যিটো অপশ্যন ৰাইটাৰৰ গেম সেইটো ষ্টাৰ্ট হৈ গৈছিল। ৰাতিপুৱা খোলাৰ পিছতে অপশ্যন ৰাইটিং ষ্টাৰ্ট হৈছিল। ৰেঞ্জ আছিল 23,700 আৰু 23,800। চ' লাষ্টলৈকে গৈ পেলাই এইটো 23,750 মানতে ক্ল'জ দিব লাগে। এতিয়া অহাকালি যদি ভিডিঅ' চাব যাওঁ, এনালাইচিছ কৰিব যাওঁ, তেনেহ'লে কি হ'ব, যিহেতু অহাকালি লাষ্ট এক্সপায়াৰী চেনচেক্সৰ, গতিকে চেনচেক্সত কি হ'ব, অলপমান ভলেটাইল হ'ব। আৰু যিবোৰ ফাণ্ড আছে, সেই ফাণ্ড কিছুমান মাৰ্কেটত আহিব লাগে, কাৰণ ইয়াৰ পিছত কি হয়, মাত্ৰ এদিনৰ ট্ৰেডিং ছেশ্যন থাকি যায়। গতিকে যিমান ফাণ্ড ইনফিউজ কৰিব লগা আছে NAV এডজাষ্টমেণ্টৰ কাৰণে, সেইটো আহিব পাৰে। চ' মাৰ্কেটে কি হ'ব, ছেকেণ্ড হাফত মুভমেণ্ট দিব পাৰে কালি। আৰু আমি অলপমান ভাবি আছোঁ যে এইটো যিটো এটা হাই আছে ন, এই হাইটো ক্ৰছ কৰিবৰ কাৰণে কালি আহিব পাৰে মাৰ্কেটত। ঠিক আছে, চ' 23,850 মানলৈকে যদি ক্ল'জ দি দিয়ে কালি, তেনেহ'লে মানে এডাল গ্ৰীণ কেণ্ডেল চাই আছোঁ। মিড কেপ ৰিকভাৰী লৈছে আজি, মিড কেপ ভালেখিনি ৰিকভাৰী লৈছে। বেংক নিফটি আজি অলপমান ৰেঞ্জ বাউণ্ড হৈছে। ৰেঞ্জ বাউণ্ডো মানে ৰাতিপুৱা বহুত ওপৰত খুলি পেলাই এই লাষ্টত তলত পেলাই দিছে। চ' বেংক নিফটিৰ এটা ৰিকভাৰী ল'ব লাগে, কাৰণ ইয়াৰ পিছত ধীৰে ধীৰে কি হ'ব, মাৰ্কেটখনৰ মোমেণ্টাম আহিব ষ্টাৰ্ট হ'ব, বা শ্বৰ্ট কেভাৰী আহিব ধৰিব। FIIও আছে মাৰ্কেটত। চ' বেংক নিফটিয়ে মুভমেণ্ট দিব লাগে। ভলিউমছ বহুত কম মাৰ্কেটখনত, গতিকে নিফটি অপশ্যন যদি চাব যাওঁ, নিফটি অপশ্যন চেইনত জেনেৰেলি এটা ষ্ট্ৰাইকতে বহুতখিনি কণ্ট্ৰেক্টছ আজি এড হৈছে, ডেট ইজ 23,750। চ' এইটো জেনেৰেলি নহয়, কিন্তু আজি যিহেতু ভলিউম কম, গতিকে তেওঁলোকে বেছি ষ্ট্ৰাইক প্ৰাইচ চুজ কৰা নাই, এটা ষ্ট্ৰাইক প্ৰাইচতে গোটেইখিনি দিন শেষ কৰি দিছে। চ' মাৰ্কেটখনত এতিয়া যি মুভমেণ্ট আহিব লগা আছে কালি আহিব লাগে। বাই চান্স যদি কালি এবাৰ তললৈকে আহেও গেপ আপ খুলি, পিছত আকৌ ৰিকভাৰী ল'ব পাৰে। চ' ইমানখিনিয়ে ৰাখোঁ। ভিডিঅ' অলপমান ছুটি হৈ আছে, কাৰণ মাৰ্কেটত ভলিউমো নাই, বেছি ডিছকাছ কৰিব লগা নাই। যেতিয়া উচিত সময় আহিব, তেতিয়া আমি নতুন কিছুমান যিবোৰ ষ্ট্ৰেটেজি মানে কি, যিহেতু আজিকালি অপশ্যন বন্ধ কৰি দিছে, গতিকে কিছুমান এনেকুৱা মেথড আছে য'ত আপুনি মাহত 1 to 2% গেইন কৰিব পাৰে। তেনেকুৱা মেথড কিছুমান দেখাম, বা এডুকেশ্যনেল টাইপ ভিডিঅ' বনাম। ইমানখিনিয়ে, থেংক ইউ।